সকলোলৈকে নমস্কাৰ জনাই আজি চিম্পুল এটা ৰেচিপি লগতে এখন সুন্দৰ থালি টেষ্টি আৰু হেল্ডি আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব ৰাতিপুৱাৰ পৰা ভিডিঅ'টো মানে প্ৰস্তুত কৰিছোঁ আপোনালোকক দেখুৱাম বুলিয়ে যদিহে ভিডিঅ'টো চাই আপোনালোকে পচন্দ কৰে তেনেহ'লে লাইক কমেণ্ট কৰিব এতিয়া ৰাতিপুৱা সময় ৰুটি বনাই আছোঁ ৰুটিৰ লগত কি খাম জানেনে যিহেতু খুব পানী লাগি আছে ডিঙিটো অকণমান মানে চেৰ চেৰাই থকা আগতে আছে এইখিনি ইয়াত আছে চুজি লগতে আদা নহৰু পিঁয়াজ সৰু সৰুকৈ কাটি লোৱা এয়া আমাৰ এই ল'ৰাটোৱে বনাব বাকী ৰুটিৰ লগত খাবলৈ মই বনাই আছোঁ আদা অলপ মানে আপোনাৰ জালুক লগতে হালধি মিশ্ৰণ কৰি এয়া হোটেলখনত সকলোৱে কামে কামে লাগি আছে মই ৰাতিপুৱা চাহ লৈছোঁ এইফালে মাছ ভোল ঔটেঙা সকলোখিনি গোটাই লৈছোঁ মাছখিনি বাচি ল'লোঁ এয়া মাছৰ কণী দালি মচুৰ দালি এয়া এতিয়া ঔটেঙাখিনি কাটি খুব ধুনীয়াকৈ ধুই লৈছোঁ দালিখিনি আগতীয়াকৈ ধুই পখালি ৰেডি কৰি থৈছোঁ যিহেতু তিয়াই থোৱা নাই মই কুকাৰতহে দিম সেয়েহে কুকাৰত দিয়া দালি তিয়াই নথ'লেও হয় দালি আৰু ঔটেঙা এতিয়া কুকাৰত বঢ়াই দিলোঁ আনফালে এটা কেৰাহীত সৰিয়হৰ তেল গৰম কৰি মাছকেইটাও ভাজি লৈছোঁ মাছকেইটা ভাজি লওঁ তাৰপাছতে দেখুৱাই আছোঁ আপোনালোকক এইফালে আকৌ মাছ ভাজি হৈ গ'ল বেলেগ এটা কেৰাহীত যিকণ তেল বাচি আছিলে মাছৰ কণীখিনি ভাজি পেলালোঁ আজি মাছৰ কণীখিনি ভোলৰ লগত বনাই পেলাম বুলি ভাবিছোঁ সেইবাবে অকণমান তেল দি হালধি নিমখ দি কেৱল মাত্ৰ মাছৰ কণীখিনি ভাজি লৈছোঁ এয়া আকৌ অকণমান তেল দিছোঁ ইয়াতে বেছি নহয় নিচেই অকণমান আজোৱাইন আজুৱাইন মিশ্ৰণ কৰাৰ পাছতে এয়া ভোলখিনি মানে ভাজি লৈছোঁ বেলেগ এটা কেৰাহীত ভাবিছোঁ ঔটেঙা দালিকণ তেল মাৰি লওঁ শুকান জলকীয়া নহৰু দি পেলাই এয়া দালি তেল মাৰি লৈছোঁ ঔটেঙা দালি সদায় শুকান জলকীয়া নহৰু বা পাঁচফোৰণ অকণ দি তেল মাৰিলেহে ভাল লাগে নহয়নে বাৰু প্ৰথমতে দালিখিনি তেল মাৰি লৈছোঁ ভোলৰ চব্জি খুব ধুনীয়াকৈ উতলি আছে ইয়াতে দি দিলোঁ এতিয়া মই ভাজি লোৱা মাছৰ কণীখিনি যিহেতু মাছ আৰু ভোল সকলোৱে খায়েই মাছৰ কণীখিনিও ভোলৰ লগত খাব পাৰি এনেধৰণে এয়া দুই এটা ভোল অকণমান আপোনাৰ ধৰক হেৰি হৈছে আৰু বুঢ়া হৈ গৈছে মানুহজনক ধুনীয়াকৈ কাঁহী এখনত সজাই এনেধৰণে দি ল'লোঁ লগতে আৰু এখন থালি ৰেডি কৰিছোঁ লগতে মই দুপৰীয়া সময় খাবলৈও লৈছোঁ সেইবাবে থালিখনো আপোনালোকক দেখুৱাব বিচাৰিছোঁ প্ৰথমতে বনাই মেলি মানুহজনক ধুনীয়াকৈ দি ল'লোঁ এতিয়া ময়ো বহি লৈছোঁ এয়া সকলোখিনি গোটাই লৈছোঁ মাছৰ কণী দিয়া ধৰক ভোলৰ চব্জি ঔটেঙা দালি মাছ ফ্ৰাই সকলোখিনি পানী এঘটি আৰু ধুনীয়া ভিডিঅ'টো আপোনালোকে চালেনে বাৰু জনাব সকলোখিনি গোটাই এতিয়া খাবলৈ বহিছোঁ যিহেতু দুপৰীয়া সময় সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা শুভ দুপৰীয়া এনেধৰণে বনাই মেলি নিজৰ হাতেৰে খুব ধুনীয়াকৈ ধৰক হেল্ডি আৰু টেষ্টি এসাঁজ খাবলৈ পালে বহুতেই ভাল লাগে যথেষ্ট কামত বিজি থাকোঁ সেইবাবে এতিয়া পানীখিনি অকণমান যোগাৰ কৰি লৈছোঁ ঠিক আছে আপোনালোকে ভিডিঅ'সমূহ চাই থাকক চাই থাকিলে নিশ্চয় ভাল লাগিব ঠিক আছে খাই লওঁ বৰ ধুনীয়া ধুনীয়া মাছ দেই মই মানে ভিডিঅ' প্ৰস্তুত কৰি থৈছোঁ আপোনালোকে চাব গম পাব অঁ ভোগেশ্বৰ যোগেশ্বৰ অকণমান নিমখ লাগিব দেই গম বুলি নহয় অকণমান লাগিব নিম বুলি তেনেহ'লে ভালেই দিয়ক বহুত কোৱা আছে আকৌ বেলেগে দেখা নাই ঔঙা বহুতকেইটা বেমাৰ কাৰণে ভালেই বিশেষকৈ ডায়েবেটিছৰ কাৰণে ভাল যিসকলে ডায়েবেটিছ আছে মানে ঔটেঙা দালি দি খাব পাৰে আচাৰ বনাই খাব পাৰে ভাজি কৰি খাব পাৰে ঢেকীয়াৰ লগত বনাই খাব পাৰে অলপ অলপ বুঢ়া ভুলগৈ এনেকৈ চব্জি বনাই চব্জি পিঠাই ভাল লাগে कबिरो हं न न न आ खाला 拜拜，你还好吗？大哥。